Guys, welcome back to my YouTube channel Assam GK Hub. আজি আমি কথা পাতিম যে SSUHS B.Pharm আৰু D.Pharm এন্ট্রান্স এক্সাম আহি গেল অনলাইন এপ্লাই কৰা ডেট আহি গেল ৰিলিজ কৰিছে ডেটটো কেই তাৰিখে কৰিছে সেইটো চাই আছো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ সায়েন্স গুৱাহাটীত আছে আৰু হৈছে এই কমন এন্ট্রান্স এক্সাম CW 2026 আহি গৈছে আজিৰ পৰা মানে এপ্লাই কৰা এটো মানে খোলা দিছে দুটা বিভাগত পোষ্ট থাকে দুটা বিভাগ পঢ়িব পাৰে ডিপ্লোমা ইন ফাৰ্মাসি D.Pharm আৰু B.Pharm টো হৈছে ব্যাচেলৰ ইন ফাৰ্মাসি 4 বছৰৰ কোৰ্স আৰু এটো হৈছে 2 বছৰৰ কোৰ্স ইয়াতে আছে 8টা সেমিস্টাৰ ইয়াতে আছে 4টা সেমিস্টাৰ আৰু ইয়াতে এইটো স্টাৰ্টিং ফ্ৰম 20 মাৰ্চ আজিৰ পৰা কি হয় মানে আজিৰ পৰা এপ্লাই কৰা ডেটটো আজিৰ পৰা আহিছে আৰু কিতাৰে থাকিব এটো হৈছে দিব ইয়াতে চাই লওক অলপ কেমেৰা কোৱালিটিটো লো হ'ব পাৰে সৰি ইয়াতে কি কৰিছে 30 এপ্ৰিলৰ লৈকে আছে ইয়াত সৰি 20 মাৰ্চৰ পৰা 30 এপ্ৰিললৈ মানে সময় থাকিব এপ্লাই কৰাৰ কাৰণে তাৰ ইয়াতে আছে এডমিশন ডিটেইলছ খিনি দিয়া আছে নেম অফ দা এক্সামৰ নাম হৈছে CW এক্সাম আৰু কি পাতে Srimanta Sankaradeva University Health Science আৰু ইয়াতে কোর্স দুটা আছে এটা আছে B.Pharm এটা আছে D.Pharm আৰু এডমিশন সিজনটো হৈছে 2026 আৰু এন্ট্রান্স এক্সাম কি তাৰিখ ডেটটো আৰম্ভ ডেটটো ৰিলিজ কৰিছে 7 জুন 2026 তাৰিখে 7 জুন 2026 ত ই কৰাইছে এই ডেট অফ দা এক্সামটো মানে কৰা ৰিলিজ কৰি আছে আৰু এক্সামৰ চেণ্টাৰ গিলা হ'ব খুদ করে আছে গুৱাহাটী আছে ডিব্ৰুগড় আছে শিলচৰ আছে যোৰহাট বৰপেটা তেজপুৰ ডিফু লখিমপুৰ নগাঁও কোকৰাঝাৰ নলবাৰী ধুবুৰী শ্বিলং আইজল ইটানগৰ আগৰতলা ইম্ফল ডিমাপুৰ এণ্ড গেংটক এইবিলাক হৈছে কিহৰ এক্সামৰ এক্সাম চেণ্টাৰ হয় চ' আপোনালোকৰ ওচৰৰ চেণ্টাৰ যিবিলাক আছে সেইবিলাকত প্ৰিফাৰেঞ্চ দিব This is the eligibility criteria for B.Pharm and D.Pharm admission eligibility criteria. 2 বছৰ হ'ব লাগিব 18 বছৰ হ'ব লাগিব তেতিয়া মানে এপ্লাই কৰিব পৰা যাব আৰু প্ৰথমে ল'ব পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট অৰ্থাৎ ইণ্ডিয়ান হ'ব লাগিব সিটিজেন হ'ব লাগিব আৰু মেডিকেল ফিটনেছটো ক্যান্ডিডেট মাস্ট বি মেডিকেলি ফিট নাই এডুকেশন কোয়ালিফিকেশন হৈছে হায়াৰ সেকেন্ডাৰী এক্সামিনেশন লগতে ইংলিশ ফিজিক্স কেমিষ্ট্ৰি বায়োলজি এণ্ড মেথমেটিক্স থাকিব পাৰে আৰু উইদাউট গ্ৰেছ মাৰ্ক হ'ব নোৱাৰিব গ্ৰেছ মাৰ্ক হ'লে ইয়াত এপ্লাই কৰিব নোৱাৰে বাকি ইয়াতে দিছে ষ্টাৰ্টিং ডেট অফ সাবমিশন অনলাইন এপ্লিকেশন হৈছে 20 মাৰ্চ ষ্টাৰ্টিং আৰম্ভ হৈছে আজিৰ পৰা আৰু লাষ্ট ডেট অফ সাবমিশন হৈছে 30 এপ্ৰিল আৰু 30 এপ্ৰিলৰ লাষ্ট ডেট হয় আৰু এডমিট কাৰ্ড ডাউনলোড হ'ব 20 মে তাৰিখে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব আৰু 7 জুন তাৰিখে এক্সামটো দিব যাব লাগিব চেণ্টাৰ ওয়াইজ য'ত মানে এডমিশন য'ত চেণ্টাৰ পৰে আৰু ইয়াতে যে অনলাইন এপ্লিকেশন ফৰ্ম হ'ব কি ইয়াতে যদি ক্লিক কৰে তেতিয়াহ'লে অনলাইন এপ্লিকেশন ফৰ্মখন আহি যাব আৰু আপোনাৰ ফাৰ্মাসি এন্ট্রান্স এক্সাম তো এক্সামিনেশন 2026 এখানে ইয়াতে আর দিছে যে এক্সাম নেমটো দাসো D.Pharm B.Pharm 7 জুন তারিখে সানডে হ'ব পৰীক্ষাটো এন্ট্রান্স এক্সাম স্টেট লেভেল এক্সাম হয় বেছি টাফ নহয় 10টাৰ পৰা 12টাৰ লৈকে থাকিব এক্সামৰ ডেটটো মানে টাইমটো আৰু টোটাল মাৰ্ক হ'ব 100 মাৰ্ক 25 মাৰ্ক ইচ সাবজেক্ট এটা প্ৰতিটো সাবজেক্টত 25 মাৰ্ক থাকিব আৰু কোৱেশ্চন থাকিব 100টা এটা MCQ টাইপ তাৰপিছত কি কি সাবজেক্ট থাকিব ইয়াতে ফিজিক্স থাকিব ক্লাছ 12 কেমিষ্ট্ৰি থাকিব ইংলিছ থাকিব বায়োলজি বা মেথমেটিক্স থাকিব আপুনি যি সাবজেক্ট লয় বায়োলজি যদি বায়োলজি আপুনি তাতে থাকিব সি অপশ্যন থাকিব তো তাই যিকোনো এটা পঢ়িলে হ'ল ফিজিক্স কেমিষ্ট্ৰি ইংলিছটো কম্পালচাৰি হয় আৰু বায়োলজি মেথমেটিক্স তাৰে কোনোবা এটা অপশ্যন থাকিব আৰু বাকী গোটেইকেইটাত 25 মাৰ্ক 100 মাৰ্ক SC ষ্টুডেণ্ট হ'লে মোটামুটি 60 পালে পাছ কৰা হ'ব 50 পালে পাছ হ'ব পাৰে কুৱেশ্যন পেপাৰ ষ্টেণ্ডাৰ্ড হৈছে HS 11 2 মানে সায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব
আৰু কাট অফটো দিয়া নাই ইয়াত ৰিলিজ দিব ৰিজাল্টত মানে সকাম দিব ৰিলিজ বাকী এইখিনিয়ে আৰু চ' গতিকে ভিডিঅ'টো চাই যদি কিবা কনফাৰ্ম মানে লাভ হৈছে গতিকে ভিডিঅ'টো চাই যদি লাভ হৈছে বা ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু 1K কৰি দিয়ক ফটাফট ছাবস্ক্ৰাইবাৰ চ' আজিলৈ বাই বাই নেক্সট ভিডিঅ'ত আমি লগ পাম নতুন এটা টপিকত আৰু যদি BSc নাৰ্ছিঙৰ যদি কিছুমান জানকাৰী লাগে তেতিয়াহ'লে কমেণ্ট কৰিলে হ'ল মই BSc নাৰ্ছিঙৰো দি দিম কি মানে কিমান ক্ৰাইটেৰিয়া বা যদি মানে প্ৰাইভেটকৈ লাগে প্ৰাইভেটকৈ দিব পাৰিম বাছ বাকী আৰু D.Pharমৰ যদি প্ৰাইভেটকৈ কিবা লাগে তেতিয়াও মই দিব পাৰিম আপোনালোকে কমেণ্ট কৰিব তেতিয়া মই দিব পাৰিম চ' এতিয়া বাই বাই জয় অসম জয় জুবিন দা